Hi, good evening everyone. আজি মোৰ গ্ৰিলটা সম্পূৰ্ণ হ'ল দেখাই দি আছোঁ আপোনালোকে চাই থাকক চাওক কেনে লাগছে এইফালে আছে ওম বাবা শিৱ বাবাদেৱ মহাদেৱ এইফালে আছে মহাদেৱ বাবাদেৱ ৰামাদেৱ আর এইফালে আছে গ্রিল এইফালেও আছে সাইজ নোহোৱা গ্রিল বাঁহৰে কম দামী গ্রিল বাঁহৰে এইটো হৈছে দৰ্জা তেৰা মেৰা হ'লেও বনাই দিছোঁ আৰু কেষ্টা লাগলো ৰামলো শুনি নাও কেঁচা লাগা মেৰা মজাক কমপ্লিটটো হোৱাই নাই আছে ইমান মিছা টকাই নবজি দে চাওক এইফালে কালাৰ মাৰবা আছে এইগিলা বাকী আছে সম্পূৰ্ণ হৈছে বুলি কয় হোৱাই নাই না আপোনালোকক মিছা কথা ক'লোঁ বনাম লাহে লাহে টাইম পোৱা নাই বেলেগৰ কাম কৰি আছোঁ এই বাবা অলপ আশীৰ্বাদ দিয়ক মোক অহা বছৰলৈকে 10 লাখ টকা হ'ব দিয়ক জাষ্ট কাটিং 心情上最像啊，今早呢，我是你陈医生的王文，哎，面部唱着我心情上啊，做这种，请 like comment share subscribe follow pay。